नमस्कार এই মুহূৰ্তত দিবলৈ লৈছো পাঁচখন ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ বৰ্তমানৰ আপডেট আৰু বিজেপি পাঁচখন ৰাজ্যৰ ভিতৰত চাৰিখনতে আগবাঢ়ি আছে নিউজ 24ৰ মতে বৰ্তমান সময়ত উত্তৰ প্ৰদেশত বিজেপি আগবাঢ়ি আছে 271 খন আসনত আৰু সমাজবাদী পাৰ্টিয়ে মাত্ৰ 124 খন আসনত আগবাঢ়ি আছে বিএছপিয়ে 3 খন কংগ্ৰেছে 2 খন আৰু অন্যান্য 3 খন আগবাঢ়ি আছে उत्तर प्रदेश बीजेपी आगबाढ़ी आछे सरकार गठनर दिशे उत्तराखंड 70 खन विधानसभा आसनर भितर बीजेपी 44 कांग्रेस 23 आरु अन्यान्य 3 खन आसनत आगबाढ़ी आछे उत्तराखंड बीजेपी आगबाढ़ी आछे सरकारर दिशे पंजाबत बर्तमान समयर आपडेट मते कांग्रेस 17 आम आदमी पार्टी 91 एसएडीए 6 खन आरु बीजेपी 2 खन आरु अन्यान्य 1 खन आसनत आगबाढ़ी आछे পঞ্জাবত এইবাৰ ইতিহাস রচনা কৰিব আম আদমি পাৰ্টিয়ে আম আদমি পাৰ্টিয়ে সরকার গঠন কৰাৰ দিশত বৰ্তমান সময়ত কংগ্ৰেছে পাঁচখন ৰাজ্যৰ নিৰ্বাচনত এখনো আসন দখল কৰিব নোৱাৰাৰ বৰ্তমান সময়ৰ এক ডাঙৰ খবৰ এই মুহূৰ্তত জনায়েছো পাঁচখন ৰাজ্যত হৈ যোৱা নিৰ্বাচনত এখনো আসন দখল কৰিব নোৱাৰাৰ সম্ভাৱনা যথেষ্ট বেছি হৈছে কংগ্ৰেছৰ বাবে এবাৰ এবিপি নিউজৰ মতে উত্তৰ প্ৰদেশত 403 খন আসনৰ ভিতৰত বিজেপিয়ে 276 খন আসনত আগবাঢ়ি আছে আৰু সমাজবাদী 120 খন বিএছপিয়ে 4 খন আৰু কংগ্ৰেছে 2 খন অন্যান্য 3 খন আসনত আগবাঢ়ি আছে এই মুহূৰ্তত জনায় আছো এটা সবাতোক ডাঙৰ খবৰ পঞ্জাৱতে এবাৰ ঐতিহাসিক হ'ব নিৰ্বাচন কংগ্ৰেছ এইবাৰ সম্পূৰ্ণৰূপে বিচ্ছিন্ন হ'ব পাঁচখন ৰাজ্যৰ পৰা আৰু 4 খনতে বিজেপিৰ দখল হ'ব আৰু এখনত আম আদমি পাৰ্টিৰ দখল হোৱাৰ দিশে গতি কৰি আছে এবিপি নিউজৰ মতে পঞ্জাৱত কংগ্ৰেছে 17 খন আম আদমি পাৰ্টিয়ে 91 খন আসনত আগবাঢ়ি আছে যথেষ্টখিনি আগবাঢ়ি আছে আম আদমি পাৰ্টিয়ে এক ডাঙৰ খবৰ এই মুহূৰ্তত জনাই আছো পাঁচখন ৰাজ্যৰ বিধানসভা নিৰ্বাচনত এখনো আসন দখল কৰিব পৰা ক্ষমতা বৰ্তমান সময়ত দেখা পোৱা নাই কংগ্ৰেছৰ বাবে বিজেপিয়ে 4খন 5খনত হৈ যোৱা 5খন ৰাজ্যত হৈ যোৱা নিৰ্বাচনত বিজেপিয়ে 5খনৰ 4খনৰ ভিতৰতে 4খনতে নিজৰ দখল কৰাৰ সম্ভাৱনা বৰ্তমান সময়ত যথেষ্ট হৈছে টাইমছ নাওৰ মতে বৰ্তমান সময়ত বিজেপিয়ে উত্তৰ প্ৰদেশত 403খন আসনৰ ভিতৰত 265খনতে অগ্ৰগতি আৰু সমাজবাদী পাৰ্টিয়ে মাত্ৰ 136খনতে আগবাঢ়ি আছে বিএছপিয়ে বৰ্তমান সময়ত 2খন কংগ্ৰেছ 1খন আৰু অন্যান্য 2খন আসনত আগবাঢ়ি আছে উত্তৰাখণ্ডত বিজেপি 47খন আসনত 70খন আসনৰ ভিতৰত বিধানসভা নিৰ্বাচন আসনৰ ভিতৰতে বৰ্তমান সময়ত বিজেপিয়ে উত্তৰাখণ্ডত 47খন কংগ্ৰেছে 19খন আম আদমি পাৰ্টি 0 আৰু অন্যান্য 4খন আসনত বৰ্তমান সময়ত আগবাঢ়ি আছে কিন্তু উত্তৰ প্ৰদেশত উত্তৰাখণ্ড দেখা পোৱা গৈছে বিজেপি যথেষ্টখিনি আধা বেছিকৈ বৰ্তমান সময়ত উত্তৰাখণ্ডত আগবাঢ়ি আছে বিজেপি গুৱাহাটো 40খন আসনৰ ভিতৰত বিজেপিয়ে 19খন কংগ্ৰেছে মাত্ৰ 12খন আম আদমি পাৰ্টিয়ে 3খন অন্যান্য ছখনত আগবাঢ়ি আছে কিন্তু গুৱাহাটো দেখা পোৱা গৈছে বিজেপি যথেষ্ট আগবাঢ়ি আছে গতিকে বিজেপিৰ চৰকাৰ গঠন কৰাৰ দিশে আগবাঢ়ি আছে মণিপুৰতো একেই দশা টাইমছ নাওৰ মতে বৰ্তমান সময়ত মণিপুৰত বিজেপিয়ে 30খন আসনত আগবাঢ়ি আছে কংগ্ৰেছে মাত্ৰ 7খন এনপিপিয়ে 9খন এনপিএফএ 6খন আৰু অন্যান্য 8খন আসনত আগবাঢ়ি আছে এই সকলোবোৰ দিশৰ পৰা চালে গম পোৱা যায় যে 5খন ৰাজ্যত হৈ যোৱা নিৰ্বাচনত বিজেপি যথেষ্ট শক্তিশালী ভূমিকা দেখা পোৱা গৈছে আৰু বৰ্তমান সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জনপ্ৰিয় যথেষ্ট বৃদ্ধি পাইছে আৰু 5খনৰ ভিতৰতে 4খনতে বিজেপিয়ে দখল কৰিব নিজৰ বৰ্তমান সময়ৰ ভেটি আৰু এখনত কংগ্ৰেছ যদিও আছিল এতিয়া কংগ্ৰেছ নায়িকা হৈ আম আদমি পাৰ্টিৰ নতুন চৰকাৰ গঠন কৰাৰ দিশে আগবাঢ়িছে পঞ্জাৱত